friends good evening আজি বহুত দিন আমাৰ ডাকো এটা ভিডিও লৈ আহিছো তাই বহুত দিন একো ভিডিও দিয়া হোৱা নাই আজি আমি আহিছো জয়সাগৰ হেৰিটেজ আমাৰ লগত আহিছে এয়া আমাৰ দাদা মাইনা তাই পিছতে ধুন আৰু জয়সাগৰ হেৰিটেজখন সোমাই এনেকুৱা দেখি ইফালে সৰু সৰু কটেজ নিচিনাবোৰ আছে সেইফালে বোটিং চুটিং কৰিব পাৰি আমি একচুৱেলি ইয়ালৈ অহা মেইন ৰিজনটো হৈছে নাও চলাবলৈ আহিছোঁ কিন্তু পাওঁ বা নাপাওঁ সেইফালে কেইবাখনো নাও চলি আছে এইকেইখন নীলা নীলাকৈ পালতৰা নাও চলি আছে এইফালেও বহুত চলি আছে ফ্ৰেণ্ডছ আমি এতিয়া বোটিং কৰিম আৰু চাৰিজনৰ ল'ব ইয়াত 200 টকা কিন্তু এই যে সৰু সেইকাৰণে আমাৰ লগতে যাব পাৰিব নাৱত উঠিবলৈ হ'লে আমি এতিয়া লাইফ জেকেট পিন্ধি ল'ব লাগিব মানে কি হয় ছেফটি ইজ মেইন হয় নাই ছেফটি মেইন হয় নাই লেতেৰা ন তেতিয়াহ'লে আমি কি ৰেডি নাৱত উঠিবলে চব ৰেডি হৈ গ'লো এতিয়া কি মজা লাগিছে হয় তাৰপৰা বহুত দূৰ আহিলো আমি এতিয়া এইটো পাৰ পাওঁ পাওঁ হৈ গ'লোহি গোটেই পুখুৰীটো ঘূৰিবলৈ হ'লে বহুত টাইম লাগিব কাৰণ বহুত ডাঙৰ পুখুৰীটো আছে ৱাও পদুম ফুল পদুম ফুল ৱাও কি ধুনীয়া কৰি আহিলো আৰু এতিয়া আমি জোলনাত উঠিম ইয়াত হাই ফ্ৰেণ্ডছ কালি আৰু ভিডিঅ' কৰা নহ'লে মই আহি পেলাইনি পূৰা মূৰ বিষ হ'ল সেইকাৰণে শুই দিলোহি আৰু আজি মই ঘৰত দাদাক থ'বলৈ আহিলোঁ আৰু ঘৰলৈ আহিও মই আকৌ আহিলোঁ এনাই ঘৰলৈ এনেঘৰত মাহী আহিছে মহা আহিছে আৰু মা আহিছে মাইজনী আৰু দুইজনী বাইক ভনীয়েক একদম অকল ফটো মৰাত বিজি মৰিলে বোলে চাব হেনো লগত লৈ লৈ যাবনে কি ফটোবোৰ মৰিলে কোনোবাই চাব আৰু কাৰোবাৰ মন গ'লে ষ্টাইল চোৱা কথা কোৱা এইকেইজনী বায়েক ভনীয়েক দুইজনী অকল ফটো মৰা ধান্দাত আছে যি পজ দিছে এইয়া এনাই বহি আছে ফালে চাই দিয়ক এনাই হাই বুলি কৈ দিয়ক সেইবোৰ হেৰিয়া মোবাইলে দিলি হাঁহি হাঁহি এইখন মামাহঁতৰ ভাইটিয়ে ফুলনি বনাইছে এইফালে তাৰ ফুলনিখনলৈ এণ্ট্ৰি কৰি 9 o'clock কিবা কিবি মণি প্লা গতিকে ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানেই বহুত দিনৰ পৰা একো ভিডিঅ' দিয়া নাছিলোঁ কাৰণ মোৰ গাটো তেনেকৈ ইমান ভাল নাছিলে
আৰু যদি আজি ভিডিওটো আপোনালোকে চাই ভাল পালে তেতিয়া ভিডিওটো এটা লাইক কৰি দিব এটা কমেন্ট কৰি জনাব আৰু ফ্ৰেন্ডছৰ লগত শেয়ার কৰি দিব আৰু গতিকে আজি লৈ আহো আৰু আকৌ এটা নতুন ভিডিওত আপোনালোকক লগ পাৰ পাতিছিলে আজি লৈ বাই বাই।